নমস্কাৰ গাইজ, মই চিলি চিকেন বনাম মজাকৈ। ময়দা লৈ ল'লোঁ, কৰ্ণফ্লাৱাৰ লৈ ল'লোঁ বঢ়িয়াকৈ। তাৰপিছত আপোনাৰ কণী এটা ভাঙি ল'ম আৰামছে পিয়াৰ মহাব্বতত। আৰু দিম কিবা কিবি, চাই থাকক। এইটো জিৰা পাউডাৰ দিলোঁ অলপ, ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে, এইটো দিলে মানে কালাৰটো ভাল হয়। গোলমৰিচ অলপ দি দিলোঁ, আদা নহৰুৰ অলপ খুন্দা অলপ দি দিলোঁ, আদা নহৰু খুন্দি কিনে। তাৰপিছত বঢ়িয়াকৈ সানি থাকিম। ৰ'ব, আৰু দিব আছে বস্তু কিবা কিবি। এইটো দিলোঁ চয়া চচ, আজিনামোটো। এতিয়া লৰাম বঢ়িয়াকৈ, মিক্স কৰি দিম, বঢ়িয়াকৈ সানিম। তাৰপিছত মাংসখিনিত মিলাই দিম ইয়াতে বঢ়িয়া ধুনীয়াকৈ। এইটো আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। ন' টেন্স ফ্ৰাই কৰি ল'ম। ফ্ৰাই হ'ব চাব, এই কি টেষ্টি। হেপিনেছৰ কাৰণে 2 পিচ 3 পিচ চাইড কৰি থৈ দিম। এইটো জ্বালা আৰু পিঁয়াজটো টুকুৰ টুকুৰকৈ কাটি ল'ম, টুকুৰ। আদা নহৰু অলপ টুকুৰ কাটি লৈছোঁ, দি দিছোঁ ইয়াতে তেলত ডাইৰেক্ট। পিঁয়াজ ঢালি দিছোঁ, নিমখ আৰু আজিনামোটো দিছোঁ। স্লাইড চেনি দিব পাৰে, অপশ্যনেল, দিয়ে যদি দিব। মই দিছোঁ অলপ, কেপচিকাম দি দিলোঁ। এতিয়া এইটো চিজৱান চচ, এইটো মানে এইটো বেলেগ এটা ফ্লেভাৰ আনে আৰু মানে এইটো লাগে একচুৱেলি। এইটো চিলি চিকেনত এইটো চয়া চচ দি দিলোঁ, টামেটো চচ দি দিলোঁ, টামেটো। চাখনা পিচবিলাক ঢালি দিলোঁ, লৰাম বঢ়িয়াকৈ। অলপ গোলমৰিচ দিব গাইজ, তাৰমানে কি আৰু আপোনাৰ সোৱাদটো আৰু মানে গোলত আহি মুখত মজাকৈ এইটো হ'ব, ফ্লেভাৰটো মজা হ'ব। তাৰপিছত অলপ গুলি থোৱা কৰ্ণফ্লাৱাৰ আছে, তাক ঢালি দিম। এইটো ভাতৰ লগত খোৱাৰ কাৰণে। যদি চাহ নাখায় এইখিনিতে অফ কৰি দিব পাৰে, কৰ্ণফ্লাৱাৰ নিদাকৈ। যদি ভাতৰ লগত বা পোলাওৰ লগত খায় তেনেহ'লে অলপ কৰ্ণফ্লাৱাৰ গুলি দি দিব। থিকনেছ আৰু গ্ৰেভিটো লাগিবতো। এইটো মোৰ বেটি খাই আছে, বাই দিয়া, হাই দিয়া বেটি। এয়া বেটিয়ে খাই আছে, আৰু এই ৱাইফেও থুচি আছে পূৰা থুচুৰকৈ। মই এক পিচ থুচি চাম কেনেকুৱা লাগে। মজা গাইছ, ট্ৰাই কৰক।